মৰমেৰে সততাৰে তুমি আনৰ হৃদয় জয় কৰিব পাৰা, ক্ষমতাৰে তুমি কিছু সময়ৰ বাবে কিছু মানুহক তুমি তলত ৰাখিব পাৰিবা কিন্তু সদায়ৰ বাবে তুমি নোৱাৰা। শচীন তেণ্ডুলকাৰ কিয় গ্ৰেট? Not because he has scored centuries after centuries, no. It is not because Sachin Tendulkar khub bhal technique ase to become the best batsman. Kyo Sachin Tendulkar hamogrik charitrar hototar babe Sachin Tendulkar is always great and he will remain as great. Ebar ki hol Saqlain Mustaq. চাবা মানুহে ভাল ভাষাৰে কেনেকৈ মানুহৰ মন জয় কৰিব পাৰি। মহাত্মা গান্ধীয়ে এটাও শব্দ বেয়া কৰি নোকোৱাকৈ ভাৰত স্বাধীন কৰিবলৈ সক্ষম হৈছিল ভাৰতবাসীৰ সহযোগত। ইংৰাজক কেতিয়াও কিবা বেয়া ভাষাই দি গালি পাৰা তোমালোকে শুনিছা নাই? আম্বেদকাৰ চাহাবে, বল্লভভাই পাটেলে গোটেই ভাৰতক একত্ৰিত কৰিছিল, খণ্ড বিখণ্ড হৈ থকা ভাৰতক, ক'ৰবাত এটা বেয়া কৈ কোৱা তোমালোকে শুনিছা নাই? Saqlain Mustaq আছিল পাকিস্তানৰ এক প্ৰকাৰৰ বোলাৰ, আৰু চৰিত্ৰসমূহটো তোমালোকে জানাই বহু বোলাৰৰ। শচীন তেণ্ডুলকাৰে খেলি আছে ধুনীয়া ক্ৰিকেট, Saqlain Mustaqে ভাবিলে, Saqlain Mustaq ওৱান অফ দ্য ফাইনেষ্ট স্পিনাৰ্ছ, যিসকলে নাজানা স্পিন বোলাৰ খুব নাম থকা, আহি শচীন তেণ্ডুলকাৰক আউট কৰিব নোৱাৰে, কাণে কাণে কৈ গ'ল মই শব্দকেইটা নকওঁ, ইমান বেয়া ভাষাৰে শচীনক গালি মাৰিলে। তাৰমানে কি, শচীনৰ যিটো কনচেনট্ৰেশ্যন, সেই কনচেনট্ৰেশ্যনটো কি কৰিব লাগে, ব্ৰেক কৰিব লাগে। এতিয়া মোৰ ঠাইত ওলালে কি কৰিলো, বেটখন চাকলেৰি ফালে বা মই প্ৰতিশোধত জ্বলি একেবাৰে একদম ছিক্স মাৰিব হয় আউট হ'লো হয়, যিটো Saqlain Mustaqৰ কি আছিল, উদ্দেশ্য আছিল। শচীন তেণ্ডুলকাৰ Saqlain Mustaqৰ ওচৰলৈ গ'ল, সকলোৱে ভাবিলে আজি একদম হ'ল ফাইট এখন। ক'লে, Saqlain, তোমাকতো মই এনে বুলি ভবা নাছিলোঁ, তুমি মোক যিমান বেয়াকৈ গালি পাৰিছা মইতো ভবা নাই তোমাৰ মুখেৰে ইমান বেয়াকৈ গালি ওলাব বুলি। তোমাক দেখাত যথেষ্ট নম্ৰ যেন পায়, গাটো বেয়া নেকি? Saqlain Mustaqে ভাবিলে, হাও হ'ল কি। সেই কৰি Saqlain Mustaqে এটা ইণ্টাৰভিউত কৈছে, আছে ইউটিউবত এই ইণ্টাৰভিউটো আছে, তোমালোকে চাবা। তাৰ পিছৰ ছয় অভাৰ Saqlain Mustaqে সেই কথাটোৱে ভাবি থাকিলে যে মানুহ ইমান ভদ্ৰ কেনেকৈ হ'ব পাৰে, কি খাই জন্ম পাইছে। আৰু প্ৰতিটো অভাৰত Saqlain Mustaqে কোৱা কথা, ইট ইজ ইন দ্য ইউটিউব, প্ৰতিটো অভাৰত ফ'ৰৰ পিছত ফ'ৰ মাৰি শচীন তেণ্ডুলকাৰে ক'লে, মাৰি গৈ আছে পাঁচ নম্বৰ পিছত Saqlain Mustaqে নিজকে চৰ মাৰিছে, ঠিক কি তাৰ কথা ভাবি আছোঁ, বলিঙতে মন দিব পৰা নাই। আৰু এইদৰে শচীন তেণ্ডুলকাৰে সুন্দৰকৈ বেটিং কৰিছে। সেইকাৰণে মই কি ক'ব বিচাৰিছোঁ যে মহাত্মা গান্ধীয়ে যিটো কৈছিল, এন আই ফৰ এন আই উইল মেক দ্য হোল ৱৰ্ল্ড ব্লাইণ্ড, তোমাক কোনোবাই বেয়াকৈ কৈছে তুমিও যদি বেয়াকৈ কোৱা পৃথিৱীখন বেয়া হৈ যাব, তোমাক কোনোবাই বেয়া কৈছে বিনয়ী হৈ শুদ্ধভাৱে তাৰ প্ৰত্যুত্তৰ দিয়া, ইতিহাসে তোমাক মনত ৰাখিব। দীপক শৰ্মাৰ ভিডিঅ'সমূহ নিয়মিতৰূপে পাবলৈ দীপক মটিভেটৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব।